লগতে এতিয়া বিশ্বকাপৰ আনন্দ উল্লাহ আৰু এই আনন্দ উল্লাহৰ মাজতে ডিব্ৰুগড়ত সাঞ্চল্য ডিব্ৰুগড়ত উত্তেজনা পৰিস্থিতি সৃষ্টি হৈছে কিয়নো এটা পথ দুৰ্ঘটনাক লৈ এতিয়া উত্তপ্ত হৈ পৰিছে ডিব্ৰুগড়ৰ চৌকিডিঙি ডিব্ৰুগড়ত এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ৰ চৌকিডিঙি বজাৰত ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাৰ পাছতে ডিব্ৰুগড়ত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে I-20 বাহন আৰু মাৰুতি ভানৰ মাজত সংঘৰ্ষ দুখন চাৰিচকীয়া বাহনৰ মাজত সংঘৰ্ষ দুর্ঘটনাত গুরুতরভাবে আহত দুগৰাকী মহিলা সহ এটি পাঁচ বছরিয়া শিশু সংকটজনক অবস্থাত MCHলৈ প্রেরণ করা হয়েছে আটাইকেজন আঘাতপ্রাপ্ত আরোহীকে দুর্ঘটনাত পৰিত I-20 বাহনখনৰ নম্বৰ A06W7989 মাৰুতি ভানখনৰ নম্বৰ A06F2277 পথৰ কাষত ৰখাই থোৱা অৱস্থাত মাৰুতি ভানখনত খুদা মাৰে I-20 বাহনখনে ভয়ংকৰ দুৰ্ঘটনাক লৈ এতিয়া উত্তপ্ত পৰিস্থিতি ডিব্ৰুগড় চৌকিডিঙিত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ সমগ্ৰ দেশতে যিহেতু এতিয়া বিশ্বকাপৰ আনন্দ উল্লাস বিশ্বকাপ ক্ৰিকেটক লৈ আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশতে আৰু এনে সময়তে ৰাজ্যৰ ডিব্ৰুগড়ত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো এখন ৰখাই থোৱা বাহনত খুন্দা মাৰিছে আন এখন চাৰিচকীয়া বিলাসী বাহনে আৰু তাৰ পাছতে ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অসংখ্য লোকেৰে স্থানীয় লোকেৰে সমাগম কৰে ঘটনাস্থলীত আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে পৰিস্থিতি উত্তপ্ত হৈ পৰাত স্থানীয় আৰক্ষী উপস্থিত হয় চৌকিডিঙি আৰক্ষী উপস্থিত হয় ঘটনাস্থলীত আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় আৰু যি দুৰ্ঘটনাগ্ৰস্ত দুখনকৈ বাহন দুখন জব্দ কৰি থানালৈ নিয়াৰ উপৰিও যিকেইজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে আটাইকেইজন আঘাতপ্ৰাপ্ত আৰোহীকে MCHলৈ প্ৰেৰণ কৰা হৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে আঘাতপ্ৰাপ্ত শিশু মহিলাসহ দুগৰাকী আঘাতপ্ৰাপ্ত ইতিমধ্যে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে I-20 বাহন আৰু এখন মাৰুতি বাহনৰ মাজত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে মাৰুতি ভানখন পথৰ কাষত ৰখাই থৈছিল আৰু পথৰ কাষত ৰখাই থোৱা অৱস্থাত থকা এই মাৰুতি ভানখনত খুন্দা মাৰিছে সেই I-20 বাহনখনে বিলাসী বাহন I-20 বাহনখন তীব্ৰ বেগেৰে আহি আছিল আৰু আহি এনেদৰে ৰখাই থোৱা বাহনখনত মহতিয়াই নিয়ে যাৰ বাবে I-20 বাহনত থকা দুগৰাকীকৈ এগৰাকী মহিলা আৰু আন এটি শিশু আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু অৱশ্যে ভানখনৰ কোনো আৰোহী আঘাতপ্ৰাপ্ত হোৱাৰ তথ্য জানিব পৰা হোৱা নাই কিন্তু মহিলাগৰাকী যি I-20 বাহনত আহি আছিল যি যথেষ্ট তীব্ৰ বেগেৰে আহি আছিল আৰু এই I-20 বাহনখন থকা মহিলা আৰু শিশু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বুলি জানিব পৰা গৈছে আৰু অৱশ্যে প্ৰত্যক্ষদৰ্শী আৰু স্থানীয় আৰক্ষীৰ সহযোগত 108 সেৱাৰ জৰিয়তে তৎকালীনভাৱে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে দুই আঘাতপ্ৰাপ্ত আৰু শিশুটি যি আঘাতপ্ৰাপ্ত শিশুটি পাঁচ বছৰীয়া শিশু বুলি জানিব পৰা গৈছে I-20 বাহন আৰু মাৰুতি ভানৰ মাজত এই যি সংঘৰ্ষ হৈছে এই সংঘৰ্ষৰ পাছতে দুৰ্ঘটনাস্থলীত অসংখ্য লোকৰ সমাগম হয় আৰু দুৰ্ঘটনাস্থলীত উপস্থিত হৈ এনেদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে কিয়নো তীব্ৰ বেগেৰে আহি থকা I-20 বাহনখনৰ বিৰুদ্ধে দোষাৰোপ কৰি এনেদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আৰু আৰক্ষী যথেষ্ট পলমকৈ ঘটনাস্থলীত উপস্থিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে দুখন বাহন ইতিমধ্যে থানালৈ লৈ যাবলৈ চেষ্টা কৰিছে চৌকিডিঙি আৰক্ষী আৰু চৌকিডিঙি আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে যিসকল উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিল যিসকল ৰাইজে সেই ৰাইজক বহুত ভাল আছিলে চবে শান্তিকে বজাৰ চজাৰ কৰিকে যাব পাৰিছিলে এতিয়া দুই চাৰি বজাৰ বহাকে মানে এইটো ভিৰ ভাৰ হৈছে আৰু এই ভিৰ ভাৰতে স্পীডত গাড়ী চলাই মেলি মানে মানুহৰ এক্সিডেণ্ট হৈছে মানে ধৰক আপুনি ইমান স্পীডত গৈছে যে মানুহ এটা বজাৰ কৰিব মানে হ'ব নোৱাৰে মানে আমি দেখিছোঁ চলাই অহা সেই দেশৰ পৰা কিন্তু দৌড়ি অহাৰ লগে মানে গাড়ীখন লৈছে পলাম মানে মানুহজন নাই কিন্তু আমি দেৱাৰ বজাৰ বহিব নিদো গোটেই গাড়ী বাইক একদম ভিতৰত সোমাই দিয়ে মানুহ খোজ কাঢ়িব নোৱাৰে বজাৰ কৰিব আহে মানুহ গাড়ী একদম মানে কেনেকে কৰি থয় বাইক থয় গাড়ী থয় চাইকেল থয় বজাৰখন বন্ধ হলে বহুত মানুহৰ যে পেট মৰিব ৰুটি মৰিব মৰিব দিয়ক যেনেকে আগত চলি আছিল এনেকুৱা চলিব আমাৰ মানুহ বহুত কষ্ট পায় বজাৰ হলে ইয়াত মানুহ খোজ কাঢ়িব নোৱাৰে এতিয়া তিনিটা মানুহ ইমান ডাঙৰ ঘটনা হৈ গৈছে নাম এজনী কি লাইবনৰ তাঁতি আছিলে
আৰু এজনীৰ মিনু বাউৰী আৰু এটা সৰু বাচ্চা আছিলে তাৰ নাম সমীৰ গৰাক আছিলে পাঁচ ছয় বছৰ হ'ব এনেকুৱা দুজনী মাইকী মানুহ আছে অঁ কিয়নো বজাৰখনত যথেষ্ট লোকৰ সমাগম হয় আৰু এফালে আনফালে যি বাহনৰ তীব্ৰ গতি এই গতি নিয়ন্ত্ৰণত ব্যৰ্থ প্ৰশাসন তাৰ বাবে এই ভয়ংকৰ পথ দুৰ্ঘটনা হোৱা বুলি স্থানীয় লোকে উল্লেখ কৰিছে স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে প্ৰশাসনৰ বিৰুদ্ধে আৰু ডিব্ৰুগড় চৌকিডিঙ্গি বজাৰত এই ভয়ংকৰ পথ দুৰ্ঘটনাক লৈ এতিয়া উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে ইতিমধ্যে আঘাতপ্ৰাপ্ত মহিলা দুগৰাকী মহিলা আৰু এটি পাঁচবছৰীয়া শিশুক ইতিমধ্যে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু তিনিওগৰাকীৰে অৱস্থা গুৰুতৰ বুলি জানিব পৰা গৈছে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত সংকটজনক অৱস্থাত তিনিওকে ভৰ্তি কৰা হৈছে আৰু সম্প্ৰতি চিকিৎসকৰ নিৰীক্ষণত আছে তিনিও আঘাতপ্ৰাপ্ত দুর্ঘটনায় পতিত হয়েছে আই টুয়েন্টি বাহনখনের নম্বর A06W7989 আর আনখন যে মারুতি ভানখন রখাই থাকা অবস্থাত খুদা মারিছিল পাছফালের সেই মারুতি ভানখনের নম্বর হয়েছে A06F2277 আর পথর কাষত যেহেতু রখাই থাকা অবস্থা